মোৰ পৰিচয় বা মেৰী পেচাব এই কেন্দ্ৰ খুলি আপোনালোকে বৰ্তমান সময়ত কিন্তু প্ৰতিটো মাহত বিছ পঁচিছ হাজাৰ টকা ইজিলি ইনকাম কৰিব পাৰিব তাৰ কাৰণটো হ'ল যে আপোনালোকে সকলোৱে জানে যে চি এছ চি চেণ্টাৰৰ জৰিয়তে আপোনালোকে কিমান টকা উপাৰ্জন কৰিব পাৰে মাহিলী আৰু চি এছ চি চেণ্টাৰ এটা সময়ত কিন্তু সম্পূৰ্ণ ফ্ৰীত দিছিল আৰু বৰ্তমান সময়ত যদি আপোনালোকে এটা চি এছ চি আই ডি বনাব যায় তেনেক্ষেত্ৰত আপোনালোকে এক্সাম দিব লাগে লগতে আপোনাৰ কিবা দুই হাজাৰ টকা নে তিনি হাজাৰ টকাৰ এটা কিন্তু আপোনাৰ এডমিশ্যন ল'ব লাগে এক্সামৰ বাবে ত' আপোনাৰ প্ৰায় পাঁচ হাজাৰ টকামান খৰচ পৰি যাব আপুনি যদি এটা বৰ্তমান সময়ত চি এচ চি আই ডি ল'ব বিচাৰে তথাপিও কিন্তু পোৱাটো খুব টান টকা দিলেও কিন্তু নহয় ত' চি এছ চি চেণ্টাৰৰ নিচিনাকৈ বা চি এছ চি আইডিৰ যেনেকুৱা চাৰ্ভিচ আছে ঠিক তেনেকুৱাই বহুত বহুত চাৰ্ভিচ লৈ কেন্দ্ৰীয় চৰকাৰৰ পৰা কিন্তু এটা মুকলি কৰিছে প'ৰ্টেল সেই প'ৰ্টেলটোৰ নাম হ'ল মেৰী পেচান বা অসমীয়াত মোৰ পৰিচয় বুলি ক'ব পাৰি ত' এই মেৰিপেশ্যন প'ৰ্টেলত আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰিব সেই বিষয়ে আজিৰ এই বিষয়টোৰ জৰিয়তে দেখুৱাম আৰু কিমানকেইটা চাৰ্ভিচ আছে সেই বিষয়ে অলপ জনাই দিম তো আপোনালোকে বেডোটো চালাই ধুনীয়াকৈ বুজি পাব যদি আপোনালোকে ফ্ৰী আছে বা আপুনি ঘৰত বেকাৰ বৈ আছে তেনেক্ষেত্ৰত আপুনি এই প'ৰ্টেলত ৰেজিষ্টাৰ কৰি কিন্তু কামসমূহ কৰিব পাৰে বহুত ধৰণৰ চাৰ্ভিচ আছে আপোনালোকক মই দেখুৱাই দিলে আপোনালোকে বুজি পাব আৰু আপুনি যদি ৰেজিষ্টাৰ কৰে ৰেজিষ্টাৰ কৰাৰ পিছত কিন্তু সেই চাৰ্ভিছসমূহ বিষয়ে জানিব পাৰিব যে কিমান বেছি চাৰ্ভিছ ইয়াতে বঢ়ি বঢ়ি আছে তো আপনাকে তারপর কিন্তু কাম হম করব পারিব লগতে আপনার এপ্লাই করার ভাবে আপনি টাকা উপার্জন করব পারিব তো ফ্রেন্ড সকল কথা না ব্লগ যে কেনে কই আপনাকে এতে রেজিস্টার করিব সো ফ্রেন্ড প্রথমতে মই আপনাক সার্ভিস হম দেখাই আছি এতে মই যদি ইয়াতে ল্যাপটপে দেখাবো পারিল হয় তেতে আপনাকে বেশি ধুনিয়া কই বুঝি পালে হয় তথাপি এটু সাইডত আপনাকে দেখাল অল সার্ভিস ইয়াতে থাক তল কিমান সার্ভিস মই আপনাক স্ক্রল ডাউন করি দেখাই আছি ইয়াতে কিমান মানে এখতক বেশি সার্ভিস আছে মানে দুই তিনশো সার্ভিস হোসে টোটেল হৈ দেখা হয়ে নিশ্চয় দেখা পাইছে কিমান সার্ভিস ইাতে শুরু করছে এই কাম কিন্তু আপনাদের এই আইডি ট্র কৰিব পাৰিব আৰু আশা করো আপনাকে নিশ্চয় বুঝিয়ে পাইছে এই আইডিটির জড়িয়ে যদি আপনাকে এই কাম কৰিব পাৰে তাদের ক্ষেত্রে আপনার বা কি হেল্পফুল হব মানে ভ্যান্ড কল যদি আপনি সিএসি আইডির কথা ভাবি ভাবিয়ে আছে তেক্ষ্রত আপনার সিএসি আইডির প্রয়োজনও নাই যেমন সুবিধা আপোনাৰ এই আইডিটির জড়িয়ে পাই আছে ত' চি এছ চিৰ বিকল্প বুলি ক'ব পাৰি চিএছচিৰ আপোনাৰ প্ৰয়োজন নাই এতিয়া হাজাৰ হাজাৰ চাৰ্ভিচ কিন্তু আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে তো এতিয়া মোৰ কথা হ'ল যে আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰিব সেইটোহে মই আপোনালোকক এতিয়া ৰেজিষ্টাৰ কৰি দেখুৱাম যে আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰিব চাওক কিমান ইয়াতে চাৰ্ভিচ মই আপোনালোকক দেখুৱাইছোঁ কিমান চাৰ্ভিচ মোৰ স্কুলত হৈ আছে শেষ হোৱা নাই ইমান বহুত ছাৰ্ভিচ মানে কি কমাৰ তাৰপিছত ইয়াতে চাওক এইটো ছাইডত আপোনালোকে দেখি ল'ব যে ষ্টেজ ৱাইজ কিন্তু আপোনালোকে চাৰ্ভিছসমূহ চাব পাৰিব আপোনাৰ যিটো ষ্টেট সেই ষ্টেজৰ ওপৰত আপোনালোকে ক্লিক কৰিলে সেই ষ্টেটত কি কি ছাৰ্ভিচ আছে এইসমূহ আপোনালোকে ইয়াৰ পৰা মানে বিচাৰি ওলাব পাৰিব আৰু আপোনাৰ কি চাৰ্ভিচৰ প্ৰয়োজন বা আপুনি কোনটোৰ বাবে এপ্লাই কৰিব তাৰ বাবে আপোনালোকে এই যিটো চাৰ্চ চাৰ্চ চাৰ্ভিচ আছে আপোনালোকে চাৰ্চ চাৰ্ভিছত ক্লিক কৰিব ত' তাৰপিছত আপোনালোকে ইয়াতে টাইপ কৰি আপোনালোকে তাৰ চাৰ্চত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত সেই চাৰ্ভিছটো আহি যাব তো আশা কৰিছোঁ আপুনি নিশ্চয় বুজি পাইছে ইয়াতে কিমান প্ৰকাৰৰ চাৰ্ভিচ আছে ত' গণি শেক কৰিব নোৱাৰি ইমান বেছি চাৰ্ভিছ ত' এতিয়া মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে কেনেকৈ ইয়াতে ৰেজিষ্টাৰ কৰিব চ' ফেন কল আইডিটো ৰেজিষ্টাৰ কৰিবলৈ আপোনালোকে জাষ্ট কি কৰিব আপোনাৰ বা মোবাইল বা কম্পিউটাৰৰ ব্ৰাউজাৰ এটা অ'পেন কৰি আপুনি জাষ্ট লিখিব মেৰি পেচান আপোনালোকে দেখিবলৈ মেৰি পেচান লগ ইন আপোনালোকে এনেকুৱাকৈ লিখি চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত প্ৰথম যিটো লগ ইন মানে লিংক আহিছে লগ ইন টু মেৰি পেচান আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু মই আপোনালোকৰ বাবে ভিডিঅ'টো ডিছক্ৰিপশ্যন লিংক দি থ'ম আপোনালোকে চিন্তা কৰিবলগীয়া একোটাই ত' আপোনালোকে ফাৰ্ষ্ট টাইম কি কৰিব ৱেবছাইটলৈ আহিব অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে অপচন এটা আছে মই আপোনালোকক দেখুৱাই দিছোঁ মই ডেক্সটপ ছাইড লগাই দিলোঁ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ত' ৰেজিষ্টাৰ আপোনালোকে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ লগত প্ৰয়োজনীয় আপোনালোকে লগ ইন হুইট ই প্ৰমাণ এই অপশ্যনটোত ক্লিক কৰি দিব ঠিক আছে ৰেজিষ্টাৰ ফাৰ্ষ্ট টাইম আপোনালোকে কৰিব লাগিব তাৰপিছতে আপোনালোকে ইয়াতে লগ ইন কৰিব পাৰিব ইয়াতে চাওক কি কৰি খুজিছে ইয়াতে ইউজাৰ নেম পাছৱৰ্ড খুজি আছে আপোনালোকে এইসমূহ দিয়াৰ প্ৰয়োজনীয় যিহেতু এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই তলফালে আহিলে চাব ইয়াতে লিখাইছে নিউ ইউজাৰ চাইন আপ ফৰ মেৰী পেচান ত' আপুনি যিহেতু এতিয়ালৈকে আইডি ক্ৰিয়েট কৰা নাই আপোনালোকে ইয়াতে মানে ক্লিক কৰি আইডিটো ক্ৰিয়েট কৰিব আপোনাৰ ৰেজিষ্টাৰ অপশ্যন ক্লিক কৰি নকৰিব ইয়াতে ক্লিক কৰি কৰিব ইয়াতে ক্লিক কৰি কৰিলে সুবিধাটো বেছি হ'ব তো কিয় হ'ব সেইটো আপোনালোকে যদি কৰে তেতিয়াই গম পাব মই বহুত সমস্যা কৰিছিলোঁ তো আপোনালোকে এই যিটো অপশ্যন আছে চাইন আপ ইয়াতে আপোনালোকে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফৰ্মটো কোন খাব লাষ্ট টাইম আপোনালোকে কি কৰিব ইয়াতে আপোনাৰ মোবাইল নম্বৰটো বহুৱাব মোবাইল নম্বৰটো বহুৱাই আপোনালোকে জেনেৰেট অডি বি অপশ্যন ক্লিক কৰিব জেনেৰেট অডি বি অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত অ' ডি বি পাব অ' টি পিটো বাইদেউ তাৰপিছত ইয়াতে আপোনাৰ নেম দিবা আপোনাৰ ইউজাৰ নেম দিব ইয়াতে পাছৱৰ্ড দিব লাগিব তাৰপিছত ইয়াতে হওক আপোনাৰ পাছৱৰ্ডটো কনফাৰ্ম কৰিব ইউজাৰনেমটো আপোনাৰ এনেকুৱা হ'ব যিটো নেকি আপোনাৰ ইউজাৰ আপোনাৰ মনত থাকে তেনেকুৱাকৈ আপোনালোকে এটা ইউজাৰনেম ক্ৰিয়েট কৰি দিব তাৰপিছত ইয়াতে হওক পাছৱৰ্ড পাছৱৰ্ডটো আপোনাৰ মিনিমাম আঠ সংখ্যকৰ হ'ব য'ত নেকি আপোনাৰ কেপিটেল স্মল এণ্ড আপোনালোকৰ সংখ্যা প্লাছ আপোনাৰ আপোনাৰ যিটো স্পেচিয়েল কেৰেক্টাৰ এট দা ৰেট বা ডট এনেকুৱা লাগিব আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিব ঠিক তেনেকুৱাকৈ তাৰপিছত ইয়াতে আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব ডেট অফ বাৰ্থটো দিব ইয়াতে আপোনাৰ পাৰ্চনেল মেছেজ চেকো দিব নালাগে তাৰপিছত আপোনাৰ টাৰ্ম এণ্ড কণ্ডিচন অপচনত ক্লিক কৰিব এণ্ড আপোনালোকে কি কৰিব চাইন আপ অপচনত ক্লিক কৰিব চাইন আপ অপচনত ক্লিক কৰাৰ লগে লগে আপুনি যিটো ইউজ এন এম ইয়াতে দিছিল সেই ইউজ নেমটো আপোনাৰ আইডি এণ্ড পাছৱৰ্ডটো আপোনাৰ পাছৱৰ্ড হৈ যাব তাৰপিছত কিন্তু আপোনালোকে ইয়াতে লগ ইন কৰিব পাৰিব ত' মই আপোনালোকক লগ ইন কৰি অলৰেডি দেখুৱাই দিছোঁ এই কি কি আপোনালোকে চাৰ্ভিছ পাব তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আৰু ইয়াতে কিন্তু আপোনালোকে চাইন আপ কৰি আপোনালোকে বহুত ছাৰ্ভিচ পাব আৰু এইসমূহ কাম কৰি কিন্তু আপোনালোকে ভালেখিনি টকা উপাৰ্জন কৰিব পাৰিব বুলিও মই আশা কৰোঁ অকল আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে মেৰিটেশ্যনৰ মই অলপহে তথ্য দিছোঁ বহুত বেছি দিয়া নাই মই জাষ্ট আপোনালোকক ৰেজিষ্টাৰ কৰিহে দেখুৱাই দিছোঁ বা কি কি ছাৰ্ভিচ আছে সেই বিষয়ে দেখুৱাই দিছোঁ তো আপোনালোকে ইয়াতে কাম কৰিলে বা কাম কৰিবলৈ আৰম্ভ কৰিলে কিন্তু ভালেখিনি কাম কৰিব পাৰিব লগতে আপোনালোকে উপাৰ্জনো কৰিব পাৰিব প্ৰত্যেকটো চাৰ্ভি ছাৰ্ভিচৰ বিষয়ে আপোনালোকে জ্ঞাত থাকিব লাগিব বা জানিব লাগিব শিকিব লাগিব তেতিয়াহে আপোনালোকে ইয়াতে কাম কৰিব পাৰিব তথাপি গ'ল ভিডিঅ'টো আৰু দীঘলীয়া কৰিব খোজা নাই আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' মোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব